উখল মাখল বগীবিল দলঙৰ দুয়োপাৰ একৈশ বছৰীয় অপেক্ষাৰ অন্ত আহি পালে শুভক্ষণ। আনন্দ উল্লাসৰ মাজতে কাৰেং চাপৰিত প্ৰতিবাদ। 25 ডিচেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব বগীবিল দলং। স্বাভাৱিকতে এতিয়া আনন্দত মতলীয়া উত্তৰ আৰু দক্ষিণ পাৰৰ ৰাইজ। 21 বছৰীয়া প্ৰতীক্ষাৰ অন্ত পৰিবলৈ মাজত মাত্ৰ কেইটামান দিন। ইতিমধ্যে দলঙৰ ওপৰেৰে পৰীক্ষামূলকভাৱে চলিছে ৰেল, কিন্তু আনন্দ উল্লাসৰ মাজতে ক্ষোভৰ উদগিৰণ ঘটিছে বগীবিলৰ পাৰত। কিন্তু কিহৰ এই প্ৰতিবাদ? যিমানখিনি আমি সুখত থাকিব লাগিছিলে, ফূৰ্তিত থাকিব লাগিছিলে, সেইখিনি আমাৰ হোৱা নাই। আমাৰ যিটো খুব এটাই হৈ আছে যে আমি যিমানখিনি মাটিৰ কম্পেনচেশ্যন পাব লাগিছিল আজি পৰ্যন্ত নাপালো। 45টা ফেমিলিৰ 140 বিঘা মাটি তেওঁলোকে অধিগ্ৰহণ কৰিছে। তেওঁলোকে নানা ধৰণে আমাক প্ৰলোভন দেখাইছিলে। 2011 চন আঁতৰত তেওঁলোকে মাটিটো অধিগ্ৰহণ কৰিছিলে। CRP RPF বই দেখুৱাই আমাক উচ্ছেদ কৰিলে। উচ্ছেদ কৰি আমাক কম্পেনচেশ্যন দিম বুলি কৈ তেওঁলোকে আজি পৰ্যন্ত দিয়া নাই। বগীবিল দলঙৰ উত্তৰ পাৰত ক্ষতিপূৰণক লৈ ক্ষোভৰ উদগিৰণ ঘটিছে। কাৰেং চাপৰিৰ ভলুকাগুৰিত প্ৰায় 45টা পৰিয়ালে মাটি ভেটি হেৰুৱাইছিল দলংখনৰ নিৰ্মাণৰ নামত। প্ৰায় 140 বিঘা মাটি এৰি দিবলগীয়া হৈছিল পৰিয়াল কেইটাই। ক্ষতিপূৰণ দিয়াৰ প্ৰতিশ্ৰুতিৰে এই ভূমি অধিগ্ৰহণ কৰিছিল চৰকাৰে, কিন্তু 2007 চনৰ পৰা আজি পৰ্যন্ত কোনো ধৰণৰ ক্ষতিপূৰণ নাপালে পৰিয়াল কেইটাই, যাৰ ফলত এতিয়া চৰকাৰৰ বিৰুদ্ধে ওলাই আহিছে বঞ্চিত পৰিয়াল কেইটা। ক্ষতিপূৰণ নোপোৱা পৰ্যন্ত প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰখাৰ হুংকাৰ দিছে। ষ্টেকিং য়াৰ্ড বুলি তেওঁলোকে যদি মাটিবোৰ কাঢ়ি লয়, তেতিয়াহ'লে এই মানুহবোৰ ক'ত ওলমি থাকিব নেকি? গতিকে পুনৰ সংস্থাপনৰ ইয়াত জৰুৰী আছে। চৰকাৰে এইবোৰ মানুহ যদি উচিত ব্যৱস্থা কৰি ক্ষতিপূৰণ দি পুনৰ সংস্থাপন নিদিয়ে, তেতিয়ালৈকে আমি আন্দোলন অব্যাহত থাকিম আৰু আন্দোলন কৰি যাম। যদি কম্পেনচেশ্যন নিদিয়াকৈ যদি দলং উদ্বোধনী কৰে, আমি আকৌ পুনৰ আমি সেই মাটি আমি ঘূৰাই লোৱাৰ আমি ভাৰত চৰকাৰ ৰেলৱে বিভাগে এই লাঞ্চিত বঞ্চিত জনজাতীয় লোকসকলক অতি শীঘ্ৰে মাটিৰ ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰক বুলি আমি দাবী জনাইছো। 45টা পৰিয়ালৰ পৰা অধিগ্ৰহণ কৰা মাটিতেই নিৰ্মাণ কৰা হৈছে ৰেলৱেৰ অতিথিশালা, ৰেল লাইন আদি। মাটি অধিগ্ৰহণ কৰাত খেতি খোলাও কৰিব পৰা নাছিল খাটি খোৱা মিচিং পৰিয়াল কেইটাই। 2007 চনৰ পৰা এই পৰিয়াল কেইটাক ক্ষতিপূৰণ নিদিয়াক লৈ ৰহস্যৰ সৃষ্টি হৈছে। লখিমপুৰৰ পৰা কৰুণা কৃষ্ণনাথ, DY365।